যিহেতু দুইটা পৰ্যায়ৰ নিৰ্বাচন সামৰণি পৰিলে এতিয়া আমাৰ গোটেই ডিষ্ট্ৰিক গুৱাহাটী বৰপেটা আৰু কোকৰাঝাৰ আৰু ধুবুৰী এই চাৰিটা সমষ্টিতে আমাৰ প্ৰচাৰ হ'ব প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ যিসকলৰ নিৰ্বাচন শেষ হ'ল তাৰ পৰা কিছু বচা বচা কাৰ্যকৰ্তাক আমি মাতি আনি এই চাৰিওটা সমষ্টিতে দায়িত্ব দিছোঁ তাৰ বিষয়েও আজি আলোচনা হ'ল বুদ্ধিজীৱী যিসকল নামিছে তেওঁলোক লেফটিষ্ট হয় বাওঁপন্থী হয় আৰু তেওঁলোকে প্ৰত্যেকবাৰ ইলেকশ্যনৰ আগতে এইটো কাম কৰেই এইটো কোনো তাই ইয়াত নতুনত্ব কি আছে প্ৰত্যেকবাৰ ইলেকশ্যনৰ আগতে তেওঁলোকে ষ্টেটমেণ্ট দিয়েই যে বিজেপিক ভোট নিদিব বুলি ইয়াততো কোনো নতুনত্ব একো নাই হীৰেণ গোহাঁই আজিলৈকে বিজেপিক ছাপৰ্ট কৰিছে নেকি ভাল হ'ব পাঁচ লাখ ভোটত জিকিম মই অসমৰ মাটিতে গৈ আছোঁ অসমৰ বাহিৰত মই ক'তো যোৱা নাই অসমৰ মুখ্যমন্ত্ৰীয়ে অসমত যাব নোৱাৰিব নেকি কেনেকুৱা আটল নোহোৱা পলিটিচিয়ান হয় ভাই তাৰমানে তেওঁক এটা জেগা স্বাধীন কৰি দিছে নেকি যে এইটো জেগাত অসমৰ মুখ্যমন্ত্ৰী যাব নোৱাৰে কি ভিংকি অসমত নহয় নেকি ৰূপহী অসমত নহয় নেকি কেনেকুৱা মানুহ এম পি হৈ আছে যদি মুখ্যমন্ত্ৰী নোযোৱা এৰিয়াও অসমত থাকে যে এইকেইটা এৰিয়াত মুখ্যমন্ত্ৰী যাব নোৱাৰে

এতিয়া কথাটোতো গম নাপাওঁ গলে গম পাম ইমান মোৰ ভিডিঅত চাবচোন মই কৈছো ধুবুৰীত কোন জিকিব লৰাবিলাকে চিঞৰ বাখৰ কৰি আছে ছাৰ আমি চামুগুৰিৰ পৰা গৈ আহিলো চুপুৰ আলি জিকিব এতিয়া কি কথাটো নাজানো গলে গম পাম আৰু কিয় নাজানো ধুবুৰী অসমৰ হয় ন আৰু ধুবুৰীত আমি চাৰিটা চিটতো লিড পাই আছো কংগ্ৰেছে কৈছে যে মোৰ ধৰক পৰিবাৰৰ লগত গহনা আছে বা মোৰ ঘৰত মাটি আছে সেই মাটিটো যদি মই লৰা ছোৱালীক দিওঁ বা গহনাখিনি লৰা ছোৱালীক দিওঁ তাৰ পঞ্চাশ শতাংশ টেক্স চৰকাৰক দিব লাগিব তাৰমানে আপোনাৰ যি সম্পত্তি আছে জীৱনকালত আপুনি ভোগ কৰিব পাৰিব কিন্তু আপোনাৰ মৃত্যু হোৱাৰ পিছত যদি লৰা ছোৱালীক দিব খোজে তাৰ ভেলুৱেশ্যন কৰি ফিফটি পাৰ্চেণ্ট টেক্স চৰকাৰক দিব লাগিব তাৰমানে জীৱন কালত আপুনি মালিক মৃত্যুৰ পিছত চৰকাৰ আৰু সতি সন্ততি পঞ্চাছ পঞ্চাছ শতাংশ মালিক সেইটো কাৰণে মোদীজীয়ে কৈছে যে মংগলসূত্ৰটো দুই তোলা দুই তোলাৰ এক তোলা চৰকাৰ এনেব এক তোলাহে বোৱাৰীজনীয়ে পাব এইটো কংগ্ৰেছে তেওঁলোকৰ ঘোষণা পত্ৰত কৈছে আৰু সেইটোৱে ৰাইজক প্ৰধান্বিত কৰিছে যে ভাৰতৰ নিয়ম কি যে আমি ইনকাম নিজৰ কাৰণে কম কৰো লৰা ছোৱালীৰ কাৰণে আমি বেছিকৈ কৰো যে লৰা ছোৱালীক কিবা এটা দি থৈ যাম এতিয়া সেই লৰা ছোৱালীক আমি দি থৈ যাব নোৱাৰা ব্যৱস্থা এটা কংগ্ৰেছ দলে কৰিব খুজিছে আৰু সেইটো কথাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সংবাদ মেল বা তেওঁৰ সম্বোধনত ৰাইজক জনাইছে